হোজাই জেলার আরক্ষীয়ে সোমবারে পুৱতি নিশা নখুটিৰ পৰা গ্ৰেপ্তাৰ কৰা লামডিং সংৰক্ষিত বনাঞ্চলৰ বেদখলকাৰীসকলক মাটি বিক্ৰীৰ চক্ৰৰ মূল দালাল নজৰুল ইছলামক আদালতত হাজিৰ। আৰক্ষীয়ে নজৰুলৰ লগতে হাজিৰ কৰে আনোৱাৰ নামৰ আনটো দালালক। হোজাই থানাৰ পৰা আৰক্ষীয়ে পোনে পোনে হোজাইৰ শংকৰদেৱ নগৰস্থিত জিলা ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰে। আমি জেফ এম চি মাটি বিক্ৰী কৰিছে আমি জেফ এম চিৰ মাটি বিক্ৰী কৰিছে কোনে বেচিছে জেফ এম চি জেফ এম চি জেফ এম চিৰ পাতে মিট মাটি বিক্ৰী কৰিছে আফজাল মোহন আপোনাক কিয় ধৰিলে আৰু আপোনাক কিয় ধৰিলে আমি জেফ এম চিৰ মাটি বিক্ৰী কৰিছে কোনে বেচিছে।